নমস্কাৰ বন্ধু বন্ধুসকল, আপোনালোকে দেখিলে এই মাত্ৰ বক্স পালেঙৰ ডিজাইনটো, এইটো সুন্দৰ ডিজাইন, ইয়াতকৈ সুন্দৰ ডিজাইন আপোনালোক দেখাই আছোঁ হোৱাতে আপোনালোকে দেখিছে, এইটো এইটোতে দেখিছে, এইটো আৰু তাতকৈ আৰু সুন্দৰ ডিজাইন। এটা কথা আপোনালোকে মনত ৰাখিব, এইটো কথাটো হ'ল প্ৰত্যেক সপ্তাহৰ সোমবাৰৰ দিনটোহে এই বজাৰখন বহে, আপোনালোকে বেলেগ বাৰত আহিলে ইয়াত আপোনালোকে বজাৰখন নাপাব, এইটো কথা মনত ৰাখিব। ইয়াত আপোনালোকে শালৰ ফাৰ্নিচাৰ নাপাব, ইয়াত চেগুনৰে শাল ফাৰ্নিচাৰ পাব, ইয়াৰ ধৰিবই পাৰিছে। আৰু আপোনালোকক দেখাই দিছোঁ ইয়াৰ ডিজাইনবোৰ, অধিক বহুত ডিজাইন আছে। অলপ পিছত আপোনালোকক ইয়াত বিক্ৰী কৰিবলৈ অহা মানে আপোনালোকক যিবোৰে বক্স পালিবোৰ বিক্ৰী কৰিবলৈ আহিছে তেওঁলোকৰ মুখেৰে আপোনালোক প্ৰাইচবোৰ শুনাই আছোঁ, যিহেতু স্কিপ নকৰিব, অলপ সময় ধৈৰ্য ধৰক। আপোনালোক অলপ পিছত ফেচ টু ফেচ বিক্ৰেতা বিক্ৰী কৰিবলৈ অহা মানুহজনৰ মুখেৰে ফেচ টু ফেচ শুনাই আছোঁ, এই আপোনালোকক শুনাইছোঁ। আপুনি ক'ৰ পৰা পালেং বিক্ৰী কৰিবলৈ আহিছে? আহিব পাৰে ইয়াত বন্ধুসকল, আপোনালোকে ইয়াত আহিব পাৰে। আপোনালোকে যদি বিয়া পাতে ধৰক ছোৱালীৰ কাৰণে আপোনালোকে আহিব পাৰে, ইয়াত কম দামত পোৱা যাব। ইয়াত হৈছে ধূপধৰা, ধূপধৰা পুলিচ পইণ্টৰ ৰাইট চাইডে, লেফ্ট চাইডে সোমাই আহিব লাগে। আপোনালোকে ভালকৈ দেখাই দি আছোঁ, আপোনালোকে সম্পূৰ্ণমতে ইয়াৰ পৰা আহি লৈ যাব পাৰে। ধন্যবাদ।